হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ মই দাংবডি আৰু আলু ভাজি এয়া মই দাংবডিখিনি লৈছোঁ দাংবডিখিনি ধুই পিনি এতিয়া মই কাটি লওঁ দাংবডিখিনিৰ লগতে মই আলু এটা কাটি ল'লোঁ এফালে মই গেছতে কেৰাহী এখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই আলুখিনি অকণমান দেৰি ফ্ৰাই কৰি লওঁ গেছটো মিডিয়াম কৰি পিনি আলুখিনি অকণমান দেৰি ভজাৰ পাছতে মই কাঢ়ি লৈছোঁ এইখিনি সেই একেখিনি তেলতে মই কাটি লোৱা দাংবডিখিনিও দি লৈছোঁ দাংবডিখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এইখিনিও মই কাঢ়ি লৈছোঁ এতিয়া মই প্লেট এখনতে লৈছোঁ তেজপাত লং ইলাইচি জিৰা গুটি আৰু মই জলকীয়া এই তেলখিনিতে মই ঢালি লৈছোঁ আৰু দি লৈছোঁ মই কাটি লোৱা পিঁয়াজ এটা পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা আলুখিনিও দি লৈছোঁ আৰু দি লৈছোঁ ফ্ৰাই কৰি লোৱা দাংবডিখিনিও দাংবডিখিনি অকণমান দেৰি ভজাৰ পাছতে মই খুন্দি লোৱা নহৰু আৰু আদাখিনি দি লৈছোঁ এতিয়া আকৌ হাতাখন দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া লৈছোঁ মছলাখিনি নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ চব্জি মছলা আৰু জিৰা মছলা লৈছোঁ এই গোটেইখিনি মই দাংবডি আৰু আলুখিনিতে দি লৈছোঁ এইখিনি দিয়াৰ পাছতে হাতাৰে আকৌ ভালদৰে মিক্স কৰি ল'ম দাংবডি আলুখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী এটা কাটি পিনি দি লৈছোঁ ইয়াতে বিলাহীখিনি অকণমান গলাৰ পাছতে মই দি লৈছোঁ এতিয়া গৰম মছলা অকণমান গৰম মছলাখিনি দিয়াৰ পাছতে আৰু অকণমান দেৰি এইখিনি সিজিবলৈ থৈ দিম গেছটো মিডিয়াম কৰি পিনি আৰু এয়া হৈ গ'ল দাংবডি আৰু আলু ভাজিখিনি যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই